এইখিনি হল বিয়পি বাগজানত যেনেকে জুই লাগিছিলে ৰখাব নোৱাৰিলে এইকেইটা আমাৰ তেনেকুৱাই বস্তু এইকেইটা হাইড্ৰলিক পাম্পে মাৰি বন্ধ কৰে যেতিয়া কি তেল ওপৰলৈ গেছে ঠেলি পঠিয়াই দিয়ে তেতিয়া এইকেইটাই বন্ধ কৰে টেষ্টিং কৰি থকা আছে এইফালে সি সৰু নীলা ৰঙৰ সৰু উদ্যালে চব কি কি লাগিছে গোটেইখন লতালতি বিয়পি টেষ্ট বিয়পি টেষ্ট বিয়পি টেষ্টিং বাগদানৰ নিচিনা হ'ব পাৰে সেইকাৰণে দেখুৱাই দিছোঁ গতক